আপনার নাম? রাহুল। দ্রাবিড়? না হয় গভীর, রাহুল গভীর বড়া। টেল মি সামথিং অ্যাবাউট ইয়োরসেলফ। ইয়া, একচুয়ালি মই আমেরিকান আর ব্রিটিশ ইংলিশ দুইটাই জানো, কিন্তু তথাপি মই উত্তরখিনি অসমীয়াতে দিম, কারণ মই ভাবো আমি অসমীয়া জাতিটো বচাই রাখিব লাগিব, সেইকাৰণে জয় আই অসম। হব হব, বাদ দিয়ক এইবোৰ নালাগে। আপোনাৰ বায়'ডাটাত লিখা আছে যে আপুনি লাষ্ট দুবছৰত তিনিজনী গাৰ্লফ্ৰেণ্ড সলনি কৰিছে, গতিকে আমি কি বিশ্বাসত এতিয়া আপোনাক সৃষ্টিৰ বয়ফ্ৰেণ্ড হিচাপে চিলেক্ট কৰিম? চাওক, অলপ ভালকৈ নটিচ কৰকচোন মোক, মোৰ ইন'চেণ্ট মুখখন বিশ্বাস কৰক, মই গৰমত নাঘামো নহয়, যেতিয়া ঘামো তেতিয়া ঘাম নোলায়, ইন'চেন্সবোৰ ওলাই যায় মোৰ, আৰু মোৰ ঘৰৰ ওচৰৰ ভণ্টিবিলাকেও মোক ইন'চেণ্ট দাদা বুলি মাতে। মানুহটো কিন্তু চিনি আছে দেই। আপোনাৰ লাষ্ট গাৰ্লফ্ৰেণ্ডজনীৰ লগত ব্ৰেকআপ হোৱাৰ কাৰণকেইটা কওকচোন। প্ৰথম যিজনী মোৰ গাৰ্লফ্ৰেণ্ড আছিলে তাই ভালটো মোকেই পাইছিলে, তাই বেষ্ট ফ্ৰেণ্ডৰ লগত পলাই গ'ল, আৰু ছেকেণ্ড যিজনী মোৰ গাৰ্লফ্ৰেণ্ড আছিলে তাইও ভালটো মোকেই পাইছিলে, কিন্তু পাতি লোৱা দাদা এটাৰ লগত গুচি গ'ল। হ'ব হ'ব, মোৰ কি হ'ল? নালাগে নালাগে, পুৰণা কথাবিলাক বাদ দিয়ক। আপোনাৰ এতিয়া এনেকুৱা কি কোৱালিটি আছে যে আমি আপোনাক এৰ বয়ফ্ৰেণ্ড হিচাপে চিলেক্ট কৰিম সেইটো কওক। চাওক, পইণ্ট নাম্বাৰ ওৱান, মই ইমান ডাউটফুল নহয়, মই ইমান সন্দেহ কৰি নাথাকোঁ, তাই যদি ৰাতি 1 বজাতো ফোনত বিজি থাকে, মই ভাবিম যে মাকৰ লগত ফোনত বিজি আছে, সেইবিলাকক লৈ মোৰ একো ইচ্যু নাই মানে। পইণ্ট নাম্বাৰ টু হৈছে মই তাইক সম্পূৰ্ণৰূপে ফ্ৰীডম দিম, তাই কাৰ লগত ফুৰিছে কাৰ লগত খাইছে সেইবোৰক লৈ মোৰ একো মতলবেই নাই। বাকী পইণ্ট নাম্বাৰ থ্ৰী যে মই ছ'চিয়েল মিডিয়াক লৈ পেলাই ইমান লাগি নাথাকোঁ, হোৱাটছআপ ফেচবুক এইবিলাক মই ইমান চেক কৰি নাথাকোঁ, তাই কাৰ ফটো ৰিয়েক্ট কৰিছে, লাভ ৰিয়েক্ট দিছে, কাৰোবাক চিনি দিছে, এইবিলাক চাই মোৰ একো মতলব নাই। এতিয়া কওক, আপোনাৰ মোৰ পৰা কি এক্সপেক্টেশ্যনছ আছে? নাই, মোৰ কি এক্সপেক্টেশ্যনডাল থাকিব, মোৰ একো নাই কিয়া, অন্তৰৰ পৰা ভাল পাবা হৈ যাব। কিন্তু আপোনাক দেখিলেচোন অলপ চেনি যেন লাগে, সেইটোৰ বিষয়ে আপুনি কি ক'ব? আপুনি লুকচলৈ কিয় গৈ আছে? আৰু মই চেনি নহয়, আই এম জাষ্ট ৰোমেণ্টিকেলি এক্টিভ। মই যে আপোনাৰ কথাত একদম ইমপ্ৰেছড হৈ গৈছোঁ। থেংক ইউ থেংক ইউ। কিন্তু মোৰ এটা চৰ্ত আছে। কি চৰ্ত? সেই চৰ্তটো যদি আপুনি মানি লয় তেনেহ'লে কাইলৈৰ পৰা মই আপোনাৰ গাৰ্লফ্ৰেণ্ড। চৰ্তটো কওক না। ৰিলেশ্যনশ্বিপত অহাৰ পাছত আপোনাৰ ফেচবুকৰ পাছৱৰ্ডটো মোক দিব লাগিব। যদি আপোনাৰ ফেচবুকৰ পাছৱৰ্ডটো মোক দিয়ে তেনেহ'লে আপুনি একচেপ্টেড, যদি নিদিয়ে চৰি ইউ আৰ ৰিজেক্টেড। নিদিওঁ, জানিছিলোৱেই। মোৰ ফেচবুকৰ পাছৱৰ্ডটোৱেই হৈছে নিদিউ @420, NIDIU কেপিটেল লেটাৰত। চৰি চৰি, অলপ মিছ আণ্ডাৰষ্টেণ্ডিং হৈ গ'ল। তেনেহ'লে কওক না, কেতিয়া আপুনি মোক বিয়া কৰাব?